ৰশ্মিৰেখা গোস্বামীৰ কথাৰে, ৰশ্মিৰেখা গোস্বামীৰ পাঠেৰে কবিতাৰ শিৰোনাম পথাৰ। তুমি সেউজীয়া চাদৰ মেৰিয়াই ক্ৰমশ ভৰুণ হৈ পৰা, বুকুত তোমাৰ গুণগুণ প্ৰাণৰ কবিতা, হেঁপাহৰ লহপহীয়া বাগিচা, তুমি কৃষকৰ আজন্ম লগৰীয়া, সৃষ্টিৰ বিপুল সম্ভৱা। হে প্ৰাণময় মোহময় শ্যামলিমা, তোমাৰ বুকুত সপোনৰ ৰস ঘৰা, প্ৰণয়ৰ গুপুত মেলা। তুমি কৃষকৰ নীৰৱ আকাংক্ষা, জীৱন যাপনৰ অপূৰ্ব সাধনা, তোমালৈ কৃষকৰ অপাৰ মমতা।